প্ৰথমতে মোৰ দেউতাই কৰিছিলে, দেউতাই বিহমান মাটিত কৰিছিলে। এতিয়া মই চাকৰি বিচাৰি ঘূৰি ফুৰিছোঁ সেইসময়ত, মই গ্ৰেজুৱেশ্যন মানে কমপ্লিট কৰি। তাৰপিছত দেউতাক দেখিলোঁ, দেউতাই 20,000 মান টকাৰ মাছ খাদ্য চাদ্য দিয়ে, 40,000 মান টকা পায়, মানে 20,000ত 20,000 প্ৰফিট পায়। চাকৰি বিচাৰি থকাত চাই মাটি প্ৰায় 40 বিঘামান আছে, গোটেইখিনি পুখুৰী খান্দি দিওঁ। প্ৰথমতে 20 বিঘামানৰ পুখুৰী খান্দি তাৰপিছত দেখিলোঁ প্ৰফিটটো ঠিকেই আছে, আগত ভবাৰ মতে আছে। ঠিক তেনেকৈ গোটেই 40 বিঘাটো কৰিলোঁ। এতিয়া ইয়াত ইয়াৰ ওচৰৰ ল'ৰাবিলাকো ইয়াত নিযুক্ত হৈ থাকে, 4-5 জনকৈ মাছ মাৰিলে ইয়াত পইচা পায়। তাৰপিছত কথাটো হ'ল কি, এতিয়া ইয়াত আমাৰ যিবিলাক মীন বিভাগ আছে, এই মীন বিভাগে কিন্তু আমাক বিশেষকৈ, আমাৰ এই গাঁৱত প্ৰায় 400ৰ অধিক পুখুৰী আছে। ইয়াত এতিয়ালৈকে কোনো ধৰণৰ আমি ফিল্ড ভিজিট কৰা দেখা নাই। আচলতে ফিল্ড ভিজিট কৰিলে ফাৰ্মাৰসকল বা আমি উৎসাহিত হৈ আকৌ অলপ কাম কৰিব পাৰিলোহেঁতেন। ইয়াত মোৰ মাছ ভকুৱা, ৰৌ, কামান কাঠ বুলি কয়, এটা হেংৰি কামান কাঠো আছে ইয়াতে। তাৰপিছত যিটো চান্দা, যিটো আমাৰ বাহিৰৰ পৰা আহে, যিটো আপোনাৰ সেইটো আমি ইয়াতে হেৰি কৰিছোঁ, ইয়াতো পুহিছোঁ। সেইটো ভাল লাগে, ইনকাম এতিয়া ভাল। এতিয়া বছৰত আমি গোটেই দৰমহা চৰমহা দি সকলোকে 10 লাখমান টকা উপাৰ্জন হয়, মানে এটাইখিনি মিলি। এতিয়া মই আমাৰ যি অসমীয়া গাঁওবিলাক আছে, আমাৰ এই অসমীয়া গাঁওবিলাকৰ আমাৰ যিবিলাক ডেকা বন্ধু আছে, মই সকলোকে আহ্বান জনাম। আপোনালোকৰ মই দেখাত আৰু প্ৰত্যেকৰে ঘৰত 1 বিঘা হ'লেও বা 2-3 কঠাৰ হ'লেও পুখুৰী আছে সৰু সৰু। তো সেই সৰু পুখুৰীবিলাকত আপোনালোকে পোনা মেলক, চাকৰি বিচাৰি থাকক, চাকৰি বিচাৰি থাকক, পোনা মেলক। মই ভাবোঁ বছৰত আপোনালোকে ঘৰৰ পৰা আৰু খৰচাৰ কাৰণে ঘৰৰ পৰা পইচা ল'ব নালাগে, মা দেউতাৰ পৰা পইচা আনিব নালাগে। আৰু মানে কি কি দানা ইউজ কৰে মাছৰ কাৰণে? ইয়াত দানা আচলতে মই এতিয়া 6 বছৰত 4টা দানা ইউজ কৰিলোঁ, মানে প্ৰত্যেকটো চেঞ্জ কৰি আছোঁ সেইকাৰণে, কাৰণ এইবিলাক দানা অন্তৰৰ পৰা আহে, কোনটো কি দানা ভাল সেইটো গম নাপাইছোঁ। সেইকাৰণে মই 6 বছৰত 4টা দানা চেঞ্জ কৰিলোঁ। এতিয়া কাৰ্গিল কোম্পানীৰ এটা দানা চলি আছে, এইটো খুৱাই আছোঁ, খুব বেয়া নাই। আৰু মই ঘৰতে প্ৰস্তুত কৰিছোঁ কিছু দানা, কাৰণ গোটেইখিনি যদি কিনি আনো, কিনি আনিলে হয়তো ইমান প্ৰফিটটো নাথাকিব, বহুত হাই দাম। এতিয়া মাছৰ দামটো আকৌ হ'লচেল ৰেট কমি গৈ আছে, চ' সেইকাৰণে মই নিজে কিছু দানা ঘৰতে প্ৰস্তুত কৰাৰ ব্যৱস্থা কৰিছোঁ। মানে যেনে আমাৰ ধানবিলাক মিললৈ লৈ ধান খলিহা, তাৰপিছত আৰু কিবা কানি মেডিচিন আছে বেলেগ বেলেগ, মানে প্ৰটিনজাতীয়, তো সেইবিলাক দি চয়াবিন এনেকৈ দি গুড়া বনাই এটা নিজাকৈ ঘৰতে এটা মানে দানা প্ৰস্তুত কৰিছোঁ। এই 2টা দানা খুৱাই আছোঁ বৰ্তমান।